এই মুহূৰ্তত হেশ্বটেগ নিউজৰ প্ৰতিজন দৰ্শকৰ বাবে লৈছে এক বিশেষ খবৰ। এইখন অসমতে আকৌ এক ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ অসম। এক নৃশংস ঘটনাই জোকাৰি গৈছে, এক নৃশংস হত্যাকাণ্ডই জোকাৰি গৈছে সমগ্ৰ অসমৰ অসমবাসী। এইবাৰ ঘটনাৰ স্থান হৈছে সোণাৰী। সোণাৰীৰ তিয়কৰ বাঙালী গাঁৱত সংঘটিত হৈছে জঘন্য নৃশংস হত্যাকাণ্ড। আৰু গুৰুত্বপূৰ্ণ তাতেই আছে যে এজন ভায়েকৰ হাতত মৃত্যু হ'ল নিজৰেই ককায়েকৰ, আৰু এজন ভায়েকে হত্যা কৰিলে নিজৰেই তেজৰ সম্পৰ্ক থকা ককায়েক এজনক। জানিব পৰা মতে শিলেৰে খুন্দিয়াই খুন্দিয়াই এজন ভায়েকে নিজৰে জ্যেষ্ঠ ককায়েকক কৰিলে হত্যাকাণ্ড। আৰু এই ঘটনাই জোকাৰি গৈছে সোণাৰীৰ তিয়কৰ বাঙালী গাঁৱৰ সকলোকে, কাৰণ তেজৰ সম্পৰ্ক থকা এজন ভায়েকৰ হাততে হত্যাৰ বলি হ'ল নিজৰেই ককায়েক। জানিব পৰা মতে বৰ্তমান সোণাৰীৰ আৰক্ষীয়ে আটক কৰিছে সেই হত্যাকাৰীজন, আৰু যিজন ভায়েক আৰু যিজনে হত্যা কৰিলে তেওঁৰ নাম চিনিত হৈছে, আৰু তেওঁৰ নাম হৈছে বলোৰাম বাণিকদা। আৰু যিজন মৃত হ'ল, যি হত্যাৰ বলি হ'ল, তেওঁৰ নাম চিনিত হৈছে, তেওঁৰ নাম হ'ল অমিত বাণিকদা। এই বলোৰাম বাণিকদাস নামৰ লোকজনে শিলেৰে খুন্দিয়াই খুন্দিয়াই হত্যা কৰিলে নিজৰ ককায়েক অৰ্থাৎ অমিত বাণিকদাস নামৰ লোকজনক। এতিয়া সোণাপুৰ আৰক্ষীয়ে আটক কৰিছে বলোৰাম বাণিকদাসক। এইকাৰণে আমি আপোনালোকক কৈছোঁ যে চাওক মানুহ কিমান অধোগতি হ'লে, মানুহৰ জীৱশ্ৰেষ্ঠতাৰ কিমান চৰম অৱস্থালৈ গ'লে এজন ভায়েকৰ হাতত মৃত্যু হ'ব পাৰে এজন ককায়েকৰ। সেইকাৰণে আমি আপোনালোকক বাৰে বাৰে কৈ থাকোঁ যে মানুহ বৰ্তমান জীৱশ্ৰেষ্ঠ হৈ থকা নাই, কাৰণ জীৱশ্ৰেষ্ঠ হোৱা হ'লে তেজৰ সম্পৰ্কক মূল্য দিব মানুহে জানিলহেঁতেন। হয়তো মানুহে সেই চিন্তা, সেই সজ্ঞান এতিয়া হেৰুৱাই পেলাইছে, চৰম অৱস্থাত উপনীত হৈছে। সেইকাৰণে এজন ভায়েকৰ হাতত মৃত্যু হ'ল নিজৰেই ককায়েকৰ, আৰু এই ঘটনাই জোকাৰি গৈছে সকলোৰে বুকু, কাৰণ এজন ভায়েকৰ হাত নকপিল নিজৰেই ককায়েকক মাৰিবৰ কাৰণে, তথা নিজৰেই ককায়েকক হত্যা কৰিবৰ কাৰণে এজন ভায়েকৰ হাত নকপিল, অৰ্থাৎ এজন ভায়েকে অলপো কুণ্ঠা বোধ নকৰিল। সেইকাৰণে আমি আপোনালোকক কৈ থাকোঁ, বৰ্তমান মানুহ জীৱশ্ৰেষ্ঠ হৈ থকা নাই, আৰু মানুহ বন্য জীৱ জন্তুতকৈ অধম হৈ পৰিছে। সেইকাৰণে তেজৰ সম্পৰ্ককো মানুহে এতিয়া মূল্য দিব নজনা হৈছে। অলপমান খং উঠিলেই মানুহে মানুহক হত্যাৰ দৰে এটা ঘটনা সংঘটিত কৰিবলৈও কুণ্ঠাবোধ নকৰে। আৰু এই ঘটনাই সংঘটিত হৈছে সোণাৰীৰ তিয়কৰ বাঙালী গাঁৱত, আৰু এই বাঙালী গাঁৱত এতিয়া তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে এই ঘটনাক কেন্দ্ৰ কৰি। আৰু সোণাৰী আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে এই হত্যাকাৰীজনক, আৰু আমাৰ হাতত এগৰাকী মহিলাৰ ভাষ্য আছে। তেওঁ কোৱা মতে গৃহকন্দলৰ পৰিণতিতেই এই হত্যাকাণ্ড সংঘটিত হ'ল। প্ৰথম অৱস্থাত সেই হত্যাকাৰীজন অৰ্থাৎ বলোৰাম বাণিকদাসে কিবা কথাত তেওঁ নিজৰেই মাকৰ লগত তৰ্ক যুদ্ধত লিপ্ত হৈছিল হাতত এডাল ৰদ লৈ। হয়তো সেই তৰ্কযুদ্ধই সীমা চৰাই গৈছিল, সেই সময়তে হয়তো সেই ককায়েকজন, যিজন মৃত হ'ল অমিত বাণিকদাস, তেওঁলোকৰ মাজত সোমাই পৰে। আৰু যেতিয়া সোমাই পৰে, এই বলোৰাম বাণিকদাস উদ্যত হৈ উগ্ৰৰূপ ধাৰণ কৰি তেওঁলৈ এটা পাথৰ দলিয়াই দিয়ে, অৰ্থাৎ শিলগুটি দলিয়াই দিয়ে। প্ৰথম অৱস্থাত সেই শিলগুটিটো সেই অমিত বাণিকদাসৰ ভৰিত পৰে, তাৰপিছতেই তেওঁ গুৰুতৰভাৱে আহত হয়। যেতিয়া আহত হয় তেওঁক এখন মেডিকেললৈ লৈ যোৱা হয়, আৰু মেডিকেলত এক্সৰে আজি নহ'ব বুলি তেওঁক এটা সাধাৰণ ড্ৰেছিং কৰিয়ে ঘৰলৈ পঠিয়াই দিয়ে। আৰু তাৰ পিছদিনাই তেওঁ উশাহ ল'ব নোৱাৰি পেট ফুলি মৃত্যু হয় এই অমিত বাণিকদাসৰ। যিহেতু ঘটনা সংঘটিত হ'লেই, এই প্ৰসংগতে আমি আন এটা কথা আপোনালোকক উনুকিয়াই যাব বিচাৰিছোঁ যে ৰাজ্য চৰকাৰেতো কৈ থাকে যে গাঁৱে ভূঞেও এতিয়া মেডিকেলৰ যথেষ্ট উন্নত হৈছে, অৰ্থাৎ উন্নত চিকিৎসা ব্যৱস্থা আছে সমগ্ৰ অসমতে গাঁৱে ভূঞে। কিন্তু সেই মেডিকেলখনত যদি এক্সৰে ব্যৱস্থা থাকিলহেঁতেন, তথা তাত যদি ডক্তৰে সেই লোকজনক চিকিৎসা কৰিলেহেঁতেন, ততাতৈয়াকৈ নিশ্চয়কৈ তেওঁ পিছদিনাখন মৃত নহ'লহেঁতেন। এই প্ৰশ্নই কিন্তু জোকাৰি গৈছে সেই বাঙালী গাঁৱত, কাৰণ এক্সৰে আজি নহ'ব বুলি তেওঁক ঘৰলৈ পঠিয়াই দিয়া সাধাৰণতে ড্ৰেছিং কৰি গুৰুতৰভাৱে আহত হোৱাৰ পাছতো যদি কিজানি তেওঁ বাচি গ'লহেঁতেন ডক্তৰে ট্ৰিটমেণ্ট কৰাৰ কাৰণে, সেই ঘটনাই সেই প্ৰশ্নই কিন্তু জোকাৰি গৈছে বাঙালী গাঁৱত। বাৰু যি কি নহওক, এই যে এজন ভায়েকৰ হাতত এজন ককায়েকৰ মৃত্যু হ'ল, সেই ঘটনাই তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে সোণাৰীৰ তিয়কৰ সেই বাঙালী গাঁৱত, আৰু সকলোৰে গাৰ নোম ডাল ডাল হৈ পৰিছে, কাৰণ এজন ভায়েকৰ হাতত কিদৰে মৃত্যু হ'ব পাৰে নিজৰে ককায়েকৰ, বা এজন ভায়েকে কিদৰে কি কাৰণত হত্যা কৰিব পাৰে, বা তেওঁৰ অলপো হাত নকপিল নে নিজৰে ককায়েকজনক শিলেৰে খুন্দিয়াই খুন্দিয়াই হত্যা কৰিবৰ কাৰণে, এই প্ৰশ্ন এতিয়া জোকাৰি গৈছে সোণাৰীৰ তিয়কবাসীক। আৰু এই প্ৰশ্নত
সকলোৰে বুকু থমকি ৰৈছে কাৰণ এজন ভায়েকৰ হাততে মৃত্যু হ'ল নিজৰে ককায়েকৰ আৰু ঘটনাৰ শেষত আৰক্ষী আটক কৰিছে এই বলুৰাং বাণিকদাস নামৰ হত্যাকাৰীজনক আৰু ইতিমধ্যে মৃত্যু হৈছে সেইজন লোকৰ যিজনৰ নাম হৈছে অমিত বাণিকদাস অৰ্থাৎ বলুৰাম বাণিকদাস নামৰ লোকজনৰ হাততে মৃত্যু হ'ল অমিত বাণিকদাস নামৰ লোকজনৰ আৰু এই মুহূৰ্তত আমি ঘটনাৰ লগত জড়িত কিছুমান ফুটেজ আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ লগতে এই ঘটনাটো কিদৰে সংঘটিত হ'ল এগৰাকী মহিলাৰ আমাৰ ওচৰত ভাষ্য আছে সেই ভাষ্যও হেচটেগ নিউজৰ প্ৰতিজন দৰ্শকৰ বাবে আমি লৈ আহিছোঁ স্ক্ৰীণত উপলব্ধ কৰিছোঁ সেই মহিলাগৰাকীৰ সেই ভাষ্য ঘটনাটোৰ লগত জড়িত আপোনালোকে প্ৰত্যক্ষ কৰক সেই মহিলাগৰাকীৰ ভাষ্য মানে গুৱাহাটী ৰাতিপুৱা গৈ পিনে আমি চিনেমা চাই আহিলোঁ ৰাতিপুৱা শুই আছিলোঁ শুই অছাৰ পাছতে মা আছিলে ঘৰত মই ল'ৰা দুটা আছিলোঁ তাৰপিছত খুব ৰদ এটা লৈ পিনি মাক পূৰা গালি পাই আছে মাৰিব লৈছে তাৰপিছত এই ভাইটিজনীয়ে ল'ৰা বলৰাম কি মানিকদাস তাৰপিছত সেই তেনেকুৱা কৰাৰ পিছত দাদাক মই মাতিলোঁ যে ঘৰত কোনো নাই আৰু সি আহি পিনি ঘৰত দম দেখুৱাই আছে মাক মাৰিব লৈছে তাৰপিছত সেনেকৈ কৰাৰ পিছত দাদা সি আহি আমাৰ পোৱালিটোক পঠিয়াই লয় যে তাক মাতি আনি কি কাৰণে আহিছিলে কি কাৰণে তাৰপিছত নাহিলে তাৰপিছত বিৰিটি পাৰ্টিখিনি গ'ল তেতিয়া যেতিয়া মাতিলে তেতিয়া সি কি কৰিলে আহি পিনি মানে মাক বেলেগ এটা মানে শব্দ দি দিলে তেতিয়া সি ওলাই আহিলে ভিতৰৰ পৰা দৰ মাৰি যে কি কলি বুলি কোৱাৰ লগতে মানে ইমান ডাঙৰ পাথৰ আছিলে পাথৰখিনি দলিয়াই দিলে ক'ত মূৰত নহয় ভৰিত ভৰিত অঁ তাৰপিছত বেলাতখিনিতো গোটেই ৰাতিটো গৈ আছোঁ মেডিকেল আনিলোঁ মেডিকেলত ক'লে কি এক্সৰে এতিয়া নহ'ব কাইলৈ হ'ব তাৰপিছত ড্ৰেছিং মেচিন কৰি এক ঘৰত পঠিয়াই দিলোঁ ক'লে ৰাতিপুৱা লৈ আহিলোঁ ৰাতিপুৱা লৈ আহি পিনে তাৰপিছত ৰাতিপুৱা লৈ পিনি তাত একদম গোটেই উশাহ চোখা মাৰিব নোৱাৰিলে পেট চেট খুলি গ'ল তাৰপিছত মনটো নাইকিয়া হ'ল